অম্বনি পৰিয়ালকো পিছ পেলালে বলিউডী সুন্দৰীয়ে সোণৰ ব্ৰাষ্টিৰে দাস চাফা কৰে এগৰাকী অভিনেত্ৰীয়ে সঁচাকৈয়ে তাৰকাসকলৰ জীৱনশৈলী সুকীয়া কোনে যদি সোণৰ ক্লাছত পানী খায় কোনে একো ব্যৱহাৰ কৰে সোণখিতা বাথৰুম সোণৰ টুথব্ৰাছ বলিউডর অভিনেত্রী কেয়ারা ব্যৱহাৰ ব্যবহার করে খুনের টুথব্রাশ আহিছে এখন বিশেষ ফটোগ্রাফ ফটো দেখি চকু কপালত উঠিল বহু লোকর প্রকৃত অভিনেত্রী কিয়ারায় সিয়াল মিডিয়াত করা পোস্টর জানিব এই কথা শেহতাক ইনষ্টাগ্ৰামৰ স্টরি শেয়ার করেছে বাথৰুমৰ এখন মিরর সেলফি যত হাতত এডাল খোল ব্রাশ দেখিবলৈ পাওয়া গৈছে এই বিশেষ ব্রজডাল নয় থাকার এই সেলফি এটি ভাইরে হয়ে পড়েছে অনুরাগীর মত এনে বিলাসীর জীবনশৈলীর বিষয়ে জানিব পাৰি। সকলো অনুরাগী আচরিত হয়ে পড়ছে বহু অনুরাগীর মতে কিয়ারায় আম্বানির পরিচ পেলাইছে উল্লেখ্য যে দু হাজার চৈধত কমেডি শ্রমে ফগ্নির জড়তে বলিউডত প্রবেশ করা কিয়ারায় এম এছ ধনী দ্য অন্ত ষ্টৰি কবিৰ সিং শ্বেৰ কলংক ভুল ভুলেয়া দৰে বহু সফল ছবিত অভিনয় কৰি দৰ্শকৰ মনত এক সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে বিগত বৰ্ষৰ সাত ফেব্ৰুৱাৰীতো অভিনেতা সিদ্ধাৰ্থ মালহোত্ৰৰ সৈতে বিবাহ পাশত আৱদ্ধ হয় বৰ্তমান সময়ৰ অন্যতম চৰ্চিত অভিনেত্ৰীক বৰ্ষৰ প্ৰথমতেই ৱাৰ টুত দৰ্শকে দেখিবলৈ পাবি ছেভেন